হৰা নজোৱা নেকি? যা বোলা আকৌ ইমান দেৰি কৰি আছা, ভিডিঅ' কৰি যে চাক। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। ই ষ্টাৰ্টে কৰি দিলে ভিডিঅ', আজি মই ষ্টাৰ্ট কৰিবলৈ নাই পোৱা। হ'ব বাৰু, আজি যিহেতু ঈদ, সকলোকে ঈদৰ বহুত বহুত শুভেচ্ছা যাচিলোঁ। আজি ইয়াতে আজিৰ পৰাতো পূৰা বন্ধ, আমাৰ মঙলবাৰলৈকে বন্ধ ন তোমাৰ অফিচ? মঙলবাৰলৈকে বন্ধ, এতিয়াতো পূৰা হলিডে, এতিয়া গোটেই মানুহ ফুৰিছে ঘূৰিছে। আমি বোলো যাওঁ আৰু ক'ৰবালৈ, ক'ত যাম ডিচাইড কৰা নাই মানে এতিয়ালৈকে। কৰিলে সি ডিচাইড কৰিলে, পাহৰি গৈছোঁ গেন্টিং যাব বুলি, সেইকাৰণে মই কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ। কিন্তু ৰজা ঘৰটো চাই যাম আজি, মই মানে আজিলৈকে ৰজা ঘৰলৈ যোৱা নাই, ৰজা ঘৰটো দেখা নাই। মই মৰি যাওঁ আৰু দেই, এনেকুৱা কথা যে নক'বা। আমাৰ ৰজা সেইদিনা কোনোবাই লগো পাইছে ন ৰাস্তাতে, গাড়ী চলাই ঘূৰি ফুৰিছিলে। এই ৰজা ঘৰটো আজি মই বহুত দিনৰপৰা কৈ আছোঁ, বলেচোন যাওঁ বলেচোন যাওঁ, সি সময় পোৱা নাই। বলক যা আজি ৰজা ঘৰটো চাই আহিম, বাহিৰৰ পৰাহে আৰু এনেই ভিতৰলৈতো যাবলৈ নিদিয়ে, বাহিৰৰ পৰাই চাই আহিম। বোলা আকৌ হৈ গ'ল মোৰ, বোলা কি বেগ লৈ যাম, মই কি জোতা পিন্ধি যাম, চব হিচাপ তেখেতৰ দেই। মই কৈছোঁ মোৰ নিজৰ কমফৰ্টৰ হিচাপতহে মই লৈ যাম, বেগো লৈ যাব লাগে। এইটো এই ডাঙৰ বেগডাল মোৰ চব টাইমতে লৈ ফুৰিবলৈ ভাল নালাগে। মই বোলো এনেই সৰুটো লৈ যাওঁ, নাই সেইটো বেগহে লৈ যাব লাগে, জোতা পিন্ধি যাব লাগে। এইযোৰহে যিযোৰ নৰ্মেলি পিন্ধি নাখো সেইযোৰ পিন্ধিলে নহয়, মানে আমাৰ ইয়াৰ নিচিনা হাজবেণ্ড থাকিলে ঘৈণীয়েকে টেনশ্যন ল'বলৈ দৰকাৰেই নাই, কি পিন্ধিব কি নকৰিব চব ৰেডি কৰি থৈ দিম। হা, হ'ব হ'ব ব'লক যাওঁ, এতিয়া দেৰিয়ে হৈছে। দূৰলৈ যাবলৈ লৈছোঁ কাৰণে মাইকতে তাৰ পাম্প চেক কৰাই লৈছে, তাৰপৰা তেল ভৰাম আমি ইয়াতে, আমাৰ ঘৰৰ তলতে আছে ন পেট্ৰল পাম্পটো, টেনশ্যন নাই, ইয়াও তলতে আছে। মই বোলে জাদলিকে যাওঁ বোলে ক'বালৈ গ'লে মাই নাই মোক, সেইকাৰণে আজি অকণমান ভালকৈ আনি যাম, মই হেনো জাদলি মাদলিকে ঘূৰি ফুৰিবলৈ ভালকৈ ওলোৱাচোন এনেকৈ কৈছে। সি নতুন টি শ্বাৰ্ট লগাই আহিছে আজি, সেইদিনা যে কিনিছিলে। ঠিকে আছেনে? আপোনালোকে কবা দেই কমেণ্টত মই জাদলিকে থাকো নে ভালকে থাকো। হয় বাৰু, মই জাদলি মোষ্ট অফ দা টাইম মই জাদলিকে থাকো, বেয়াকে থাকো। এনেই কবলে ওলাই গ'লে অকমান ভালকে যাওঁ আৰু। এতিয়া আমি গাড়ী ধৰাবলে আহিছো, গাড়ীতে বহি আছো, এফালে গোটেই গাড়ীখন দিয়ে বগা কৰি দিব, সেইফালে মাৰিলে ফোন। এইখন আমাৰ থানাখন, সেইফালে আমাৰ ঘৰটো আছে, এয়া থানা, এইবোৰ থানাৰ কোৱাৰ্টাৰ। আজি থানা খালি পুৰা ঈদৰ কাৰণে, আজি চব বেছিভাগ দোকান বন্ধই আছে। ৰজা ঘৰলৈ যোৱা ৰাস্তাটোত কোনো গাড়ী চাড়ী নাই, আমি সকলে আহি আছোঁ, ভয়ে লাগিছে, আমাক ধৰিব নি পুলিছে। ও পালোঁ, সিচা ইমান ওচৰতে, আজিলৈকে আমি অহা নাই দেই। বহুতো ৰজাৰ ঘৰ, ৱাও মানে ৰজা গোটেই পাহাৰ এটা অকলে থাকে এটা পাহাৰত। বৰ মন কেৰা কৰি থাকা মানে, আমি ফটোত দেখা মতে দেখোন ইয়াতে ঘোঁৰা চোৰা থাকে দেখোন। আজি ঈদ ন? অ' ঠিকেতো, ছুটি চাকে। অ'তো ৰজাৰ ঘৰটো ক'তো? এই আমাক যদি ভিতৰলৈ যাবলৈ দিলে হ'লে কেনেবাকে, এতিয়া পুলিচ নাথাকে, ৰজাৰ নিজৰ হেৰি থাকে, নিজৰ গাৰ্ড থাকে, ঘোঁৰা লৈ লওঁ। এয়াই হৈছে ৰজাৰ ঘৰ মালয়েছিয়াৰ, আমাৰ ফ্ৰেণ্ড। ইয়াতে ইয়াতে মানে কিছুমান ৰয়েল গাৰ্ড ঘূৰি থাকে, পুৰা তলোৱাৰ আৰু হেৰি লৈ লৈ, ঘোঁৰা লৈ লৈ। খালি আজি নাই, বন্ধ দিছে যে ঈদৰ কাৰণে, সেইটো কাৰণে সিহঁতক বন্ধ দিছে চাগে। সেয়া ঘৰ, ৰজা ঘৰ, সেইটো সেইফালে দুজন গাৰ্ড আছে দেখিছেনে? অঁ, সেইফালে এজন ৰখি আছে, সেইফালে দুজন আছে। ইয়াৰ পৰাই চাব লাগে আৰু, ভিতৰলৈ সোমাবলৈ নিদিয়ে, জেগাটো ধুনীয়া হয় সঁচাকে দেই, কি ধুনীয়া জেগাত থাকে দেই, কি যে ধুনীয়া লাগিছে ন দেখিবলৈ। ৰাস্তাটোৱে চ ইমান মজা, সৰুটো ঘৰ ৰাস্তাটো চ কেনেকে পাহাৰলৈ উঠি যোৱা, এনেকুৱা এনেকুৱা এনেকুৱা, এইটো পাহাৰটোৰ ওপৰত থাকে ৰজা ঘৰৰ পৰা, মানে চব বিল্ডিংবোৰ দেখি থাকে দেখিছেনে, এইটো পি এন বি নতুন টাৱাৰটো, তাৰপিছত সৰুটো কেল টাৱাৰ, টুইন টাৱাৰটো নেদেখি নেকি বাৰু, টি আৰ এক্সো দেখি থাকে একদম সন্মুখতে, এইফালে মন কিয়াৰা,
এবু জায়গা মানে বহুত দামি জায়গা মানে এবু এখিনি মানে বেশি কমার্শিয়াল এরিয়া আর এই ফালৰ পৰা যিখিনি ইফালে থকা হেবু সব রেসিডেন্সিয়াল এরিয়া বেসিক্যালি ভাল লাগিলে দেই কিমান বছৰৰ পাছত আহিলো যদিও ভাল লাগিলে আজি এনেকুৱা ডাঙৰ বৰকুৰ মাপৰে ঠাণ্ডাত মৰিম কি দেখো নহয় কৈছিল নহয় নালাগে ধুবলৈ বুলি কথা নুশুনা মানে এতিয়া দেখিছে কেনেকুৱা বৰকুৰ মাপৰে আমি আজি বেলেগ এটা ৰাস্তা দি আহিলো আজি মানে ইমানেই ট্ৰেফিক ইমানেই ট্ৰেফিক বেলেগ মানে ভিতৰে ভিতৰে ৰাস্তাই দি আহিলো ইমান মজা লাগিছে ৰাস্তাটো পুৰা শুনচান খালি গাড়ী ধেৰ আৰু এফালে চাওক ডাৱৰ কি ধুনীয়া যাও বোলা ভয় লাগে পাই মোৰ এনেকুৱা ৰাস্তাত অকলে অকলে গাড়ী মই গৈ থাকোঁতে যাওঁ আমি টেম্পলটো টেম্পলতে নামিছো ওপৰে নাযাওঁ কিনো কৰিমগে ওপৰলৈ গৈ সদায় কেবুৰকে আৰু ঘূৰিয়ে যাওঁগে বোলো কিন্তু মানে ইয়াতে টেম্পলটোৰ তলত আমি এইটো তললৈ মানে কেতিয়াও নাহোঁ সদায় ওপৰতে থাকোঁ যে তলত মানে কাছ আছে ঢেৰ কাছ বোলে সেই কাছখিনি চাবলৈ আহিছোঁ মানে ৰ'ব চাওঁগে বৰষুণ দি আছে অকণমানি অকণমানিকে বৰষুণ দি আছে টুক টুককৈ বৰষুণ দিছে এইফালে চাওকচোন কি ধুনীয়া ভিউ হা কাছবোৰ তলতহে ক'ৰবাত আছে অ চাওকচোন বেলেগ চাই আছে এইটোৱে আমাক এইটো শুই আছে টোপনি পুৰা ও আহা একদম বেলেগ ডাঙৰ আছে এইটো আমাৰটো বহুত কোনটো আছে পাহাড় মানে পূজা কৰি আছে এই জ্বলাই থৈছিলে আগফালে জ্বলাই থৈছিলে যে এইকেইটা ইয়াৰ ধূপে হয় ইয়াত জ্বলাই দিব লাগে ইয়াত জ্বলাই দিব লাগে নিজে নিজে জ্বলি থাকে হয় হয় এইটো এইটো ধূপ ইয়াত জ্বলাব লাগে নেকি ধূপে হয় এইকেইটা কি ধুনীয়া লাগিছে ন মাইনা চোৱা ডাৱৰখিনি ৰাম কপনি উঠি গৈছে ইমান ঠাণ্ডা লাগিছে চাওক কিমান ডাঙৰ ৰামধেনু ওলাইছে আকাশত সৌখন ৱাও ইমান ধুনীয়া লাগিছে ৰামধেনু বহুত ডাঙৰ ৱাও আমি গেণ্টিঙৰ পৰা ইয়ালৈ ওপৰলৈ নগ'লোগৈ আৰু মন নগ'লে এনেও ওপৰলৈ যাম বুলি যোৱাই নাই মই ভাবিছিলোঁ এনেই ড্ৰাইভ এটাত যাম আৰু লং ড্ৰাইভ এটাত ক'ৰবাত বোলো কফি চফি খাম তাৰপিছত মাইনাই ক'লে তেতিয়া বোলে ষ্টাৰবাক্সত খাই লওঁ বোলে কফি বোলা কি নাই ঘি এটা ক'ৰ পৰা আনিবাগে আকৌ ব্ৰিকফিল যাব লাগিব বোলা তাৰপিছত হেৰি তাৰপিছত কি বুলি কয় ই ক'লে বোলে বোলা সেই কফি খাওঁ ষ্টাৰবাক্সত আৰু তাতে ৰেষ্টুৰেণ্ট থাকে যে মন্দিৰটোত মই বোলো নালাগে বোলাচোন একদমেই মোক খাবলৈ মন নাই তলত বোলো ক'ৰবাত ৰৈ পেলাই খাম আহি থাকোঁতে ইমানেই ডাঙৰ বৰষুণ একোৱে নাপালোঁ মানে আহি আহি এটা ঘৰ পালোহি তাৰপিছত মই কালি নুডলছ আনিছিলোঁ আগতে মোৰ ফেভৰেট নুডল এটা মই বোলো সেইটোকে খামগৈ বোলো ঘৰত গৈ পেলাই এতিয়া আকৌ এওঁ বোলে ঘিউ মানে বোলে আকৌ ঘিউ আনিবলৈ যাওঁগৈ ঘৰ পালোহি এসময়ত আমাৰ এখেতে বজাৰো কৰি আনিছে কি কি আনিছে তেওঁহে জানে মই গাড়ীতে বহি থাকিলো একেবোৰ বস্তুকে থকা বস্তুবোৰকে আনি থাকিব পাপৰ ঘৰত আছে আৰু পাপৰ আনিছে ডালনাটো আমি আজি আমি মানে ডালনা নাখাওঁ দেই মইতো বাৰু কেতিয়া খাইছো মোৰ মনতে নাই ডালনা সৰুতে আমাৰ মানে মোৰ ডালনা এটা কথাই ইনচিডেণ্ট মনত আছে যেতিয়া আমাৰ স্কুলত সৰস্বতী পূজা পাতে যে এটা লুচিবোৰ মানে ডালনাত বনাইছিলে সেইটোৱে মনত আছে বাকী মোৰ ডালদা কথা ইমান মনত নাই আজি ডালদা আনিছেহি তাৰপিছত মাকক ফোন কৰিছে মালে ফোন কৰিছে তাৰপৰা সুধিছে ডালদা কেনেকৈ খায়
পাই পেলাই আনিছে কিন্তু কেনেকে খাই কিহৰ লগত খাই গম নাই পোৱা মানে কেনেকে তেতিয়া মায়ে কৈছে এনেকে পুৰিটো জানো যে পুৰি বনাব পাৰি বাকী যে বেলেগবোৰ বনাব পাৰি আমি নাজানো মানে সেইকাৰণে এতিয়া ঢেৰ কিবা কিবি ৰেচিপি বনাব পাৰি বোলে ডালদাই দি মোৰ ফেভৰেট নুডল এইটো বোলদাক ডাঙৰ পেকেটটো আনিছোঁ ইয়াতে পাঁচটা পেকেট থাকে এটা পেকেট মই বনাই আছোঁ এতিয়া মোৰ ফেভৰেট মানে ইমান টেষ্টি এইটো মাইনাও খাই ভাল পায় মাইনাই চব নুডলছ ভাল নাপায় এইটো বেছি ভাল পায় মই মানে ভাবি থৈছিলোঁ মই ইনষ্টেণ্ট নুডল যিবোৰ পানী দি দিলে যে হয় সেই তেনেকুৱাকেইটা খাই বেছি ভাল পাওঁ কাপ নুডলছকেইটা কিন্তু মানে কি হ'ল মই সেইটোকে ভাবি ভাবিয়ে মই মাইনাক ক'লোঁ যে তুমি ভাল পেট্ৰল পাম্প এটা থাকিলে ৰখাবা তাতে পেট্ৰল পাম্পতে আমিতো যিহেতু পামেই ন মাৰ্কেট ছুপাৰ মাৰ্কেট অকণমানি অকণমানি সৰু সৰু ষ্ট'ৰ্চ পাম তাৰ পৰা লৈ ল'ম এটা মই খাই ল'ম আৰু কাপ নুডলছ এটা কিন্তু নাই ক'তো ৱে নাপালোঁ মানে ইমান ডাঙৰ বৰষুণ নহয় সেইকাৰণে ভাবিলোঁ নাই মই বোলো নুডলছে খাম আৰু ঘৰতে গৈ খামগৈ কালি মই আনি থৈছোঁহে ইমান আৰু এইটো নুডলছটো এনেও মানে বহুত দাম ইণ্ডিয়াটো আৰু দাম ইণ্ডিয়াত ইয়াতকৈও ডাবল দাম সেইকাৰণে মই খাই বহুত ভাল পাওঁ সেইকাৰণে টেষ্টটোও ভাল দামটো হিচাপত আমাৰ এখেতে আৰু কি খাবা তুমি এখেতে খাব বোলে চিৰা বাদাম কিবাকিবি হেনো ভাজি পেলাই খাব বোলে সেইবোৰ খাবলৈ মন গৈছে বনাই থাকিব এতিয়া মই প্ৰথমতে বনাম তাৰপিছত তুমি বনাবা মোৰ নুডলছ ৰেডি এতিয়া মই খাম মাইনাই নিজৰ কাম কৰিয়ে আছে দুইটাই খাম কি জ্বলা বহুত জ্বলা দেই আজি বেছিয়ে জ্বলা লাগিছে মই মানে ইমান শুকানকৈ নাখাওঁ যে আজি বেছি শুকানকৈ বনালোঁ অকণমান সেইকাৰণে বেছি জ্বলা হৈ গৈছে টেষ্টি যিমান সিমানে বেছি জ্বলা মই এক্সট্ৰা চিজ অকণমানো দি ল'লোঁ বেলেগ জ্বলা গোটেই মাহ এনেকৈ ফুটিয়ে আছে গোটেই মাহ কালি যে চবতকৈ হায়েষ্ট আৰু কালি 12টা বজাত কাৰণ কালি আজিহে ঈদ আছিলে 12টা বজাত মানে গোটেই কুৱালালামপুৰখন এইফালৰ পৰা সেইফালৰ পৰা এইফালৰ পৰা এইফালে মানে গোটেই ফায়াৰ ৱৰ্কছে ফায়াৰ ৱৰ্কছ বৰ ভাল লাগিছিলে এইকেইদিন মানে চায়ে আছোঁ ভালে এনেকুৱা লাগি আছে যে দিৱালীহে হৈ আছে কিন্তু ভাল লাগে ন কিন্তু কাইলৈ পৰা চাগে নাথাকিব আৰু তথাপিতো আজি লাষ্ট বহুত এনজয় কৰিছে চবেই মোৰ যে নুডলছগাল খাই পেলাই এনেকুৱা পেটটো পুৰিছে নহয় পূৰা গেছ দিছা পেট বিষত মই থাকিব পৰা নাই এতিয়া মই শুই যাওঁ নেক্সটো ভিডিঅ'ত লগ পাম আজিলৈ আহিছোঁ বাই বাই মই যে একোৱে নাখালোঁ আৰু খাবলৈ একোৱেই মন যোৱা নাই মানে ইমানেই পেটটো বিষাইছে মাইনে কিবাকিবি খালে সি গেম খেলিবলৈ লাগিছে ময়ো এতিয়া শুওঁ ধুনীয়াকৈ মুখ চুখ চাফা কৰিলোঁ শুই যাওঁ আৰু ভাগৰ লাগিছে মানে পেটটো বিষাই দিলে কিবা অশান্তি লাগি থাকে যে শুই যাওঁ আৰু ঠিক আছে নেক্সট ভিডিঅ'ত লগ পাম প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেল ছাবস্ক্রাইব কৰি থৈ যাব লাভ ইউ অল বাই বাই